ফ্লেগ দুখন দিবা। কিমান টকা? 40 টকা। লোৱা, এইটো লোৱা। আব্বা, চাইকেল চাফা কৰি আছা নেকি? অ দিয়াচোন, মই অকণমান চলাওঁ। এই ৰচোন, ৰ ৰ ৰ ৰ অলপ ৰ, এইফালে আ ব। কওক আব্বা, এইখন কি জাননে তই? এইখন আমাৰ ভাৰতৰ ৰাষ্ট্ৰীয় পতাকা। ইয়াত যথেষ্ট ঐতিহ্য আৰু মৰ্যাদা আছে। মনত ৰাখিবি, ইয়াক কেতিয়াও তলত পেলাবলৈ নাপায়। ইয়াক সদায় সন্মান কৰিবি দেই। ঠিক আছে আব্বা। দাদা, মোৰ আব্বাই কৈছিলে এখন ফ্লেগ এনেকে পেলাই দিব নাপায়। আপোনাৰ পৰি যোৱা দেখি মই ঘূৰাই দিব আহিলোঁ। থেংক ইউ। এখন ফ্লেগ তুমিয়ে ৰাখা। Thank you.